আকৌ কৈছো ভৰিৰ পৰা মুৰলৈকে গেলিছে পৰ্বত জোৰাৰ বন বিভাগ বন বিভাগৰ কাম কৰি দেখুৱালে এতিয়া আৰক্ষীয়ে ৰূপসী বাজবাৰী বনাঞ্চলিক বিষয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে কাজিগাঁও চক্ৰ আৰক্ষী বিষয়াই পৰ্বত জোৰাৰ ৰূপসী বাজবাৰী বনাঞ্চলিক বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত সংৰক্ষিত বনাঞ্চলসমূহত চলিছে বনসম্পদ ধ্বংসযজ্ঞ বন ধ্বংসযজ্ঞৰ এক্সক্লুচিভ দৃশ্যাংশ আমি এই দিনকেইটাত দেখুৱাই গৈছোঁ এই দিনকেইটাত আমি এই বাতৰি দেখুৱাইছোঁ তাৰ পাছতো বন বিষয়াগৰাকীৰ ৰেঞ্জাৰগৰাকীৰ কোনো গাত কথা নাই যিটো কাম ৰেঞ্জাৰে কৰিব লাগিছিল সেই কাম এতিয়া আৰক্ষীয়ে কৰিছে দেৱু দত্তৰ খোপাতি প্ৰথম খণ্ডৰ গাঁৱত কাজিগাঁও চক্ৰ কাজিগাঁও চক্ৰ আৰক্ষী বিষয়াৰ অভিযান আৰু সেই অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ কাঠৰ কুণ্ডা এই বাতৰি আসাম তকছে দেখুৱাইছিল তাৰ পাছত আৰক্ষী তৎপৰ হৈছে শিলাই নদীৰ পৰা জব্দ কৰা হৈছে কাঠৰ কুণ্ডা যি কাম ৰূপসী বাজবাৰী বনাঞ্চলিক বিষয়া প্ৰাঞ্জল বৰ্মনে কৰিব লাগিছিল সেই কাম কৰি দেখুৱাইছে এতিয়া আৰক্ষীয়ে আমি প্ৰাঞ্জল বৰ্মনক দেখুৱাব বিচাৰিছোঁ প্ৰাঞ্জল বৰ্মনে এই দৃশ্যাংশ নেদেখে আসাম তকছে দেখুৱাব লগা হৈছে সংৰক্ষিত বনাঞ্চলৰসমূহ বনাঞ্চলসমূহৰ এতিয়া মূল্যৱান গছ কাটি শেষ কৰি পেলোৱা হৈছে মূল্যৱান গছ কটা হৈছে পুলিতে গছসমূহ কাটি লৈ যোৱা হৈছে তাৰ পাছতো প্ৰাঞ্জল বৰ্মনৰ বিশেষ তৎপৰতা নাই সৌদিনা আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে কাঠৰ ব্যৱসায় চলে কাঠৰ কুণ্ডা বিভিন্ন প্ৰান্তলৈ যায় নদী পথৰে কাঠৰ কুণ্ডাসমূহ লৈ যোৱা হয় বাৰে বাৰে চিঞৰি চিঞৰি কৈ থকাৰ পাছতো প্ৰাঞ্জল বৰ্মনৰ ব্যৱস্থা গ্ৰহণ নকৰিলে প্ৰাঞ্জল বৰ্মনে পদক্ষেপ গ্ৰহণ নকৰিলে অৱশেষত তাৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে জব্দ কৰিব লগা হৈছে কাঠৰ কুণ্ডা আমি দৃশ্যাংশ সেই দৃশ্যাংশ দেখুৱাম আৰক্ষীয়ে জব্দ কৰিব লগা হৈছে কাঠৰ কুণ্ডা যি কাম বন বিভাগে কৰিব লাগিছিল সেই কাম এতিয়া আৰক্ষীয়ে কৰিছে